হয় আগন্তুক শারদীয় দুর্গা উৎসৱলৈ মাজত মাত্র প্রায় এমাহ বাকি আর তেনে অবস্থাত কামরূপ মহানগর জিলা প্রশাসনের উদ্যোগত অনুষ্ঠিত হয়েছিল আজি এখন গুরুত্বপূর্ণ বৈঠক আর এই বৈঠকতে তেখেতসকলে প্রশাসনীয় বিভিন্ন দিক আর বিভিন্ন পর্যালোচনা করা হয় আর সেই সময়সতে বিশেষভাবে প্রশাসনে সিদ্ধান্ত গ্রহণ করেছে পূজাসমূহ শান্তি শৃঙ্খলাবদ্ধভাবে কিদরে চলিব আর তাত লব লাগিব কি কোনবোর নীতি নির্দেশ এই সকলবোৰ তেখেতসকলে সামৰি আজিৰ এই বৈঠকতে পৰ্যালোচনা কৰিছে গতিকে আজিৰ এই পৰ্যালোচনা বৈঠকতে স্বাভাৱিকতে তেখেতসকলে উল্লেখ কৰিছে যে কুৰাৰ দাম হ্ৰাস হলেও কিন্তু কুৰাপাইসকলে অধিক পৰিমাণত কুৰা খাব নোৱাৰিব বিপৰীতে কাৰণ অধিক পৰিমাণৰ কুৰা সেৱন কৰিলে তেওঁলোক পৰিব বিপদ কাৰণ প্ৰশাসনৰ লোক বিভিন্ন স্থানত তেখেতসকলে অভিযান চলাব আৰু নিশা দুপৰলৈকে তেখেতসকলৰ অভিযান অব্যাহত ৰাখিব গতিকে তেনে অৱস্থাত যদি অত্যাধিক সুৰাপান কৰি তেখেতসকলে বাহন চলাচল কৰে তেতিয়াহ'লে প্ৰশাসনৰ ৰখত পৰি ফাইন জৰিমনাও বিধিব সেইসকল লোকৰ বিৰুদ্ধে হয় আমাৰ পূজাৰ কাৰণে স্পেচিফিকেলি আমাৰ মেন পাৱাৰ যথেষ্ট বেছি আমি ডিপ্লয় কৰোঁৱেই আৰু আমি ৰাতিৰ সময়ত বিশেষকৈ এবাৰ আৰু বেছি ফ'কাছ কৰিম আমাৰ নাকা হওক বা চেকিং হওক বা আমাৰ ছাপ'জ ড্ৰাংক এণ্ড ড্ৰাইভিং হওক এইবিলাকৰ ওপৰত আমি স্পেচিফিকেলি ফ'কাছ দিম যাতে কোনেও তেনেকুৱা অভদ্ৰামী কৰিবলৈ সাহস নাপায় বা কাৰণ জেনেৰেল পাব্লিক বহুতে দেৰি ৰাতিলৈকে ঘূৰি ফুৰে তেওঁলোকে যাতে কোনো অসুবিধা নাপায় আমি যিমান পাৰোঁ মানে সকলোৰে বাবে সহজ কৰিবলৈ আমি চেষ্টা কৰিম গতিকে প্ৰশাসনৰ এই সিদ্ধান্তসমূহ এতিয়া কি ধৰণে ৰাজ্যৰ সুৰাপাইসকলে গ্ৰহণ কৰে সেয়াও হৈ পৰিছে লক্ষণীয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ হয় আগন্তুক শারদীয় দুর্গা উৎসৱলৈ মাজত মাত্র প্রায় এমাহ বাকি আর তেনে অবস্থাত কামরূপ মহানগর জিলা প্রশাসনের উদ্যোগত অনুষ্ঠিত হয়েছিল আজি এখন গুরুত্বপূর্ণ বৈঠক আর এই বৈঠকতে তেখেতসকলে প্রশাসনীয় বিভিন্ন দিক আর বিভিন্ন পর্যালোচনা করা হয় আর সেই সময়সতে বিশেষভাবে প্রশাসনে সিদ্ধান্ত গ্রহণ করেছে পূজাসমূহ শান্তি শৃঙ্খলাবদ্ধভাবে কিদরে চলিব আর তাত লব লাগিব কি কোনবোর নীতি নির্দেশ এই সকলবোৰ তেখেতসকলে সামৰি আজিৰ এই বৈঠকতে পৰ্যালোচনা কৰিছে গতিকে আজিৰ এই পৰ্যালোচনা বৈঠকতে স্বাভাৱিকতে তেখেতসকলে উল্লেখ কৰিছে যে কুৰাৰ দাম হ্ৰাস হলেও কিন্তু কুৰাপাইসকলে অধিক পৰিমাণত কুৰা খাব নোৱাৰিব বিপৰীতে কাৰণ অধিক পৰিমাণৰ কুৰা সেৱন কৰিলে তেওঁলোক পৰিব বিপদ কাৰণ প্ৰশাসনৰ লোক বিভিন্ন স্থানত তেখেতসকলে অভিযান চলাব আৰু নিশা দুপৰলৈকে তেখেতসকলৰ অভিযান অব্যাহত ৰাখিব গতিকে তেনে অৱস্থাত যদি অত্যাধিক সুৰাপান কৰি তেখেতসকলে বাহন চলাচল কৰে তেতিয়াহ'লে প্ৰশাসনৰ ৰখত পৰি ফাইন জৰিমনাও বিধিব সেইসকল লোকৰ বিৰুদ্ধে হয় আমাৰ পূজাৰ কাৰণে স্পেচিফিকেলি আমাৰ মেন পাৱাৰ যথেষ্ট বেছি আমি ডিপ্লয় কৰোঁৱেই আৰু আমি ৰাতিৰ সময়ত বিশেষকৈ এবাৰ আৰু বেছি ফ'কাছ কৰিম আমাৰ নাকা হওক বা চেকিং হওক বা আমাৰ ছাপ'জ ড্ৰাংক এণ্ড ড্ৰাইভিং হওক এইবিলাকৰ ওপৰত আমি স্পেচিফিকেলি ফ'কাছ দিম যাতে কোনেও তেনেকুৱা অভদ্ৰামী কৰিবলৈ সাহস নাপায় বা কাৰণ জেনেৰেল পাব্লিক বহুতে দেৰি ৰাতিলৈকে ঘূৰি ফুৰে তেওঁলোকে যাতে কোনো অসুবিধা নাপায় আমি যিমান পাৰোঁ মানে সকলোৰে বাবে সহজ কৰিবলৈ আমি চেষ্টা কৰিম গতিকে প্ৰশাসনৰ এই সিদ্ধান্তসমূহ এতিয়া কি ধৰণে ৰাজ্যৰ সুৰাপাইসকলে গ্ৰহণ কৰে সেয়াও হৈ পৰিছে লক্ষণীয় আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ